আমি আমাৰ সকলো মাৰুতে কয় যে সৰস্বতী পূজাৰ দিনাখন পঢ়িব নালাগে, পঢ়াটো বেয়া কথা। তো তোমালোকে পঢ়া নাই সৰস্বতী পূজাত? আমি সৰুৰ পৰা নামটো কৈ দিবা, প্ৰমোচনটোৰ লগত কৈ দিছে, ছোৱালী নামটো তোমাক কৈ দিবা, প্ৰস্তুতি বৰুৱা। নামটো যেনেকে সুন্দৰ আৰু ছোৱালীজনীও যথেষ্ট ধুনীয়া দেখিছে। হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আৰু অসমীয়াত ক'বলৈ গ'লে সুস্বাগতম বন্ধুসকল। তো আজি একচুৱেলি সৰস্বতী পূজা, আমাৰ হেঁপাহৰ সৰস্বতী পূজা। বৰ্তমান আছোঁ আমি আমাৰ সকলোৰে আৱেগ জগন্নাথ বৰুৱা মহাবিদ্যালয়, আৰু তাকে আজি বতৰ সেমেকা, মিম চিম বহুত চেয়া হৈ আছে, বৰষুণৰ বতৰ, কিন্তু আমাৰ মনবোৰ কাৰো সেমেকা নহয়। তাকে চাওঁ আজি এটি এক্সপেৰিমেণ্ট কৰোঁ যে মানুহক কাৰোবাক সুধিম, লগৰ বা যাকে তো আজি সুধিম তেওঁলোকৰ মনটো সেমেকা নে কেনেকুৱা হয়, সকলো গম পাম। তো চাই থাকক ভিডিঅ'টো। একদম মৰম থকা বা দুগৰাকীক লগ পালোঁ, আৰু তেওঁলোক এক্সেভিয়ান বুলি কৈছে। তোমালোক যোৰহাটৰ নেকি? যোৰহাটৰ। নামটো কৈ দিবা আৰু তোমাৰ। আৰু প্ৰথমে তোমালোকক সৰস্বতী পূজা জ্ঞাপন কৰাৰ উদ্দেশ্য আছিলোঁ, আৰু তাকে আৰু মোৰ এইবাৰ লাষ্ট ইয়েৰ হয়, আৰু যাতে একচুৱেলি বতৰটো লগ মানে কুৱেশ্যন আছে। মই বহুত মিম দেখি আছোঁ যে কিছুমানে কৈ আছে বৰষুণৰ বতৰ হ'ব লাগে, মানে এইটোক লৈ কি ক'বা, বতৰটো কিয় এনেকুৱা সেমেকা হৈছে? তোমালোকৰ মনটো সেমেকা হৈছে নেকি? মন সেমেকা নাই হোৱা, ঠাণ্ডা ঠাণ্ডা লাগিছে বেলেগ কথা। তো গাইজ, কথাটো কি হ'ল, আহিছোঁ হয় আপোনালোকৰ এণ্টাৰটেইন কৰিবৰ কাৰণে, কিন্তু নিজৰে বেণ্ড বজি আছে। কাৰণ কিয়, যাকে দেখিছোঁ কোনোবাই নহয় কোনোবা লগত সাৰথি থাকে, পাৰ্টনাৰ থাকে। মই ছিংগল মানুহ, এনেই এইবিলাক এনেই আহিছোঁ আৰু। নৰ্মেল মই হাফ পেণ্ট এটা পিন্ধিও আহিব পাৰিলোঁ, কোনো লগত নাই। ইশ্ক অধুরা দুনিয়া ধুরি খ্বাহিশ মেরি কর দো না পুরি দিল তো ইহি চাহে তেরা আর মেরা হো জায়ে মুকম্মল ইহ আফসানা। কেসটো কি হল, সেইকাৰণে মই মা সৰস্বতীক প্ৰাৰ্থনা কৰিছোঁ, প্লিজ কাৰোবাক নহয় কাৰোবাৰ তোমাৰ ৰূপ হিচাপে মোৰ ইয়াত পঠিয়াই দিয়া, লগত যাতে একেলগে মই আজি এই ভিডিঅ'টো বনাব পাৰোঁ। তো গাইজ প্লিজ, এইটোৱে প্ৰাৰ্থনা কৰিছোঁ সৰস্বতী মাতৃ, কাৰোবাক নহয় কাৰোবাক পঠিয়াই দিয়া। আহিলো মৰম দাদা, কিয় মই মানে অবাক হৈ গৈছোঁ, কেনে চাইছো একচুৱেলি ৰিয়েল হয়। এতিয়া মানে কি হ'ল, তুমি যোন হয় মানে পিছত গম পাম, একচুৱেলি কি হয় নাজানো, নাম তোমাৰ নামো নাজানো মই কি হয়। মুঠতে সৰস্বতী মাতৃয়ে পঠিয়াইছে আমাৰ এখেতক। তো আমি কি কৰিম, অসমীয়া বুজি পোৱা নাই, আমি মানুহখিনিক গৈ পিনি কিছুমান কুৱেশ্যন সুধিম, তুমি কাৰোবাক কাৰোবাক সুধিবা, ময়ো সুধিম, বা লগত দুইটাই কাৰোবাক সুধিম। তো এইটোৱে গাই চাই থাকক, আমি দুজনে যাকে পাওঁ তাকে কুৱেশ্যন সুধি থাকিম, ঠিক আছে? তো টিল দি ইন এই ভিডিঅ'টো চাই থাকক, অলপ ব্যতিক্ৰমী ভিডিঅ' হ'বলৈ গৈ আছে। বৰ্তমান পঢ়ি আছানে? আমি আমাৰ সকলো মাৰুতে কয় যে সৰস্বতী পূজাৰ দিনাখন পঢ়িব নালাগে, ইনফেক্ট পঢ়িব নালাগে, পঢ়াটো বেয়া কথা। তো তোমালোকে পঢ়া নাই বাৰু সৰস্বতী পূজাত? মানে পঢ়িব নালাগে তেনেহ'লে গাইজ, মানে মোৰ গোটেই বছৰত 365টা দিন মোৰ কাৰণে সৰস্বতী পূজা, কাৰণ মই এদিনো নপঢ়ো। তোমালোকৰ এই ছোৱালীজনী চিনাকি হ'ব বিচাৰিছোঁ, হেৰি মোৰ বন্ধু হয়, ল'ৰাৰ নাম প্ৰেম হয়। একচুৱেলি তোমাক বহুত দিনৰ পৰা দেখি আহিছে ন, কথাটো কোৱা, কেনেকুৱা লাগিছে, কিবা এটা কোৱা, কি ক'ব আছিলে? ই ই একচুৱেলি নামটো যেনেকৈ প্ৰেম, আৰু প্ৰেম কৰিও ভাল পায় ন, তাৰপিছত কোৱা। আচ্ছা, লগত কোনোবা সুধিছে? तुझसे दूर क्यों जाऊंगा, तेरे पास मैं आऊंगा, मैं भी तेरा दीवाना हूं। ओ भाई रे, बाकी खबर खाली ভাল না তোমার? মজা। এ তোমার লগত এ বাজনে সিনাকি হবি চাইছে, বানে তোমার লগ হয় না জানো। ও এফালে আসুন। ও ভাল কেন হইছে?
একো নে দুখ নকৰিবা ভণ্টি তুমি বেচাৰীজনে কেচটো মাতটো কাৰণে শুনিব পৰা নাই চাগে একচুৱেলি পাৰ্টনাৰ বিচাৰিছিলে পাৰ্টনাৰটো নাপালে অলৰেডি বুক দিছ বয় মেৰা হিন্দী নেক্সট লেভেল কা হ্যা ঠিক হ্যাঁ মেৰা আটা হ্যা জেটা হ্যা লেভেল কা হ্যা হিন্দী এক বহুত একচুয়ালি আর্জেন্ট বাত থা ফার্স্ট অফ অল বলে পূজা কেসা যা রহা হ্যা বড়িয়া যে ভি হামারা লাস্ট ইয়ার হেমেকা বতর হ্যা বতর হেমেকা মতলব ঠান্ডা ঠান্ডা বতর ঠিক হ্যা তোমারে সাথে এক লড়কি একচুয়ালি সিনাকি হোনা চাতা হ্যা ইয়ে মতলব ইয়ে হ্যা লাস্ট কইছে কাট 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 গাইস ইয়া একচুয়ালি মোর ফ্রেন্ড নামটো মেনাস মেনাস আর ফার্স্ট অফ অল হ্যাপি সরস্বতী পূজা দিও আর কি কবা অসমবাসী আর জেবিত এবার হয়তো আমার মোস্ট প্রবলি লাস্ট হবো পারে আর বহুত মেমোরিজ আর আজি বতরটো তামাম হেমেকা বরষুণ দিয়ার সম্ভাবনা বতর এনেকা মানে প্রথমবার পাইছো সরস্বতী পূজা এনেকা তাকে বাকি খবর খাতি ভাল এ বড়িয়া মেরে সবা দেখ দেখ মারি দেখ কৃষ্ণ কি ভাল লাগিছে বুলি কৈছে এখানে ও আচ্ছা এটা মুখ দেখিছে মানে কি ভাল লাগিছে বুলি কৈছে হেয়াৰ ষ্টাইলটো ভাল লাগিছে মানে কোনটো ক্ষেত্ৰত হেয়াৰ ষ্টাইলটো ভাল লাগিছে দাদাজনৰ ষ্টাইল মানে কাৰ্লি হেয়াৰটো ন এতিয়া কি বুলি কবা একচুৱেলি ভাল লাগিছে বুলি কৈছে থেংক ইউ ধন্যবাদে কৈছো এই অলপ কিবা স্পেচিয়েল ফিল কৰাই দিয়া আৰু আৰুনো কি কম আৰু আজিলৈকে কাকো কৰাই পোৱা নাই সেইটো কাৰণে এতিয়া ইমান কিবা ক'ব নোৱাৰি বাকী দুখ আৰু ন দুখ এয়াই জীৱন এতিয়ালৈকে কমেও আমাৰ একচুৱেলি দুখ আমাৰ এই বৰুণ দেৱে জানিছে মানে কান্দি গৈছেগে হয়নে কি কবা আৰু বাকী বতৰটো হেমেকা আমাৰটো তাকে বাকী হেপি সৰস্বতী পূজা থেংক ইউ তোমাৰ থাকিল এটা কথাই কম বৰুণ দেৱতালৈ এটাই অনুৰোধ যাতে যুৱতীসকলৰ মুখলৈ এবাৰ চাই তেওঁ যাতে ডিউটিটো আজি নকৰে যিহেতু ইমান পইচা খৰচ কৰি তোমাৰ নামটো কি অনিশা মৰমত বুলবুলি তোমাৰ একচুৱেলি বুলবুলি নামটো কি মানে হেৰি মাহঁতে চৰাই দেখি পিনে মানে নামটো দিছিলে ন মাতটো বহুত শুৱলা একচুৱেলি তাই গান গায় কিন্তু বাথৰুমত তো গাইজ এয়া লগ পাই গ'লে মৰম লগা দাদা আমাৰ জেবি একচুৱেলি গৌৰৱ বুলি ক'ব লাগিব মই বহুত ভাল লাগে আৰু দাদা আপোনালোকে চিনি পাইছে জনম কাশ্যপ দা হয়নে আৰু বাকী খবৰ খাতি কোৱা খবৰ খাতি একদম বঢ়িয়া মোৰ একদম বিন্দাছ আৰু তোমাৰ কৃপাতে আৰু আৰু বাকী আমি নিজে শিকি আছো একচুৱেলি সৰস্বতী পূজাৰ একদম শুভেচ্ছা থাকিল তোমালৈ ধন্যবাদ আৰু মোৰ ফালৰ পৰা সকলো দিয়া বাকী জেবিত বহুত দিনৰ পিছত আহিছা নেকি মই দুই বছৰৰ পিছত তো কেনেকুৱা লাগিছে জেবিত ইমান দিনৰ পিছত আহিছা জেবিখন আচলতে আমাৰ আৱেগ মই জেবিত পঢ়াৰ বাবে জেবিত পঢ়িবলৈ ইচ্ছা আছে তো সৰস্বতী পূজাত যেতিয়াই যোৰহাটত থাকোঁ জেবিলৈ আহোঁ এতিয়া বৰ্তমান ডিব্ৰুগড়ত জেবিক মানে কি হ'ল এটা আৱেগ জড়িত হৈ থাকে এতিয়া ইনফেক্ট মই ইউটিউবতো জেবিৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ তো জেবি আমাৰ সকলোৰে আৱেগ আৰু মোৰ এইটো লাষ্ট ইয়েৰ হয় গ্ৰেজুৱেশ্যনৰ আৰু এইটো হয়তো জেবি কলেজৰ এইটো লাষ্ট সৰস্বতী পূজা তো গাইজ বৰষুণ দি আছে কিন্তু তেনেতে এগৰাকী চিনাকি মানুহক পাইছোঁ একচুৱেলি চিনাকি মানে নতুন জাষ্ট হৈছোঁ আৰু এয়া হৈছে আমাৰ নামটো তোমাক কৈ দিবা প্ৰস্তুতি বৰুৱা নামটো যেনেকৈ সুন্দৰ আৰু ছোৱালীজনীও যথেষ্ট ধুনীয়া দেখিছে বোলে আৰু আজি একচুৱেলি বিশেষত্ব সৰস্বতী পূজাৰ যিমান পাৰে ল'ৰা ছোৱালীয়ে মুঠতে নিজকে অলপ ইউনিক কৰি অলপ ধুনীয়াকৈ সজাই পৰাই আহি ভাল পায় কিন্তু বৰুণ দেৱতাৰ যি মহিমা আমি মানে জৰ্জৰিত হৈ পৰিছোঁ তো এটা কুৱেশ্যন সৰস্বতী পূজা স্পেচিয়েল আমাৰ মা সৰস্বতী বাহন কি বাৰু
বাহন বাহন বিনা হৈছে হাতত থাকে বাহন কি হয় ৰাজা বহিয়া আৰু এগৰাকী পক্ষী থাকে আৰু আৰু মানে এবিধ পক্ষী থাকে বাহন আৰু এবিধ হয় তোমালোকে জানে নেকি এই টেলেণ্টেড ছোৱালী তোমাৰ নামটো কৈ দিয়া এই বহিয়া ভাল লাগিল ৰাইট আনচাৰ বহিয়া একদম এইগৰাকী একচুৱেলি ছোৱালী দুগৰাকী বহুত টেলেণ্টেড মানে কি হয় আজিকালি একচুৱেলি ছোৱালীক ছোৱালীক লৈ বহুত ট্ৰল কৰি থাকে যে সৰস্বতী পূজাত আনচাৰ দিবনে তোমালোকে দেখিছা কিছুমান ক্লিপ ভাইৰেল হয় কিন্তু আমি দেখাৰ পিছত যোৰহাটৰ ছোৱালী টেলেণ্টেড সেইটোৱে আৰু ये बड़ी अच्छी बात कही आप यहाँ से हमारे नाम तो कोई क्या हिमाशी आरु दीपाशा अच्छा क्वेश्चन तो सरस्वती पूजा आजिकाली भाई लगे सरस्वती पूजा तो एक कबले भेलेंटाइन डे सको कारण बहुत कारण जो सरस्वती पूजा क्या क्या पार्टनार लगत लगभग कथा एक बनाय पे मैं एक कथा ना ফ্ৰেণ্ডছ টু মেন সেইটো একো নাই নিজৰ চইছ এইটো তো নিজাববীয়া কথা সেইটোৱে ভাল লাগিলে এইটো অপিনিয়ন তোমালোকৰ পৰা জানিব পাৰে আৰু বহুতৰ হয়তো এইটো একদম কিছুমান এটা মাইণ্ডছেট বেয়া লৈ থাকিব পাৰি লৈ আছিলে চাগে সকলোৱে ক্লিয়াৰ হৈ গ'ল বোধ হয় তো থেংক ইউ প্ৰথম সৰস্বতী পূজাৰ দিয়া পৰা অভিজ্ঞতা তোমাৰ নামটো কোনা মোৰ নাম বৰুৱা ৰেণু বৰুৱা বাকী লগত কোনো অহা নাই লগত নাই সৰস্বতী পূজা মানে লগত কোনোবা থাকিব লাগে নহয় তেতিয়া বেয়া কৰিছে নহয় নাই নাই ঠিকে আছে সৰস্বতী আমাৰ মাতৃ সৰস্বতী মায়ৰ হাতত কি থাকে আৰু বঢ়িয়া তো গাইজ ইমান সুন্দৰ এটা প্ৰশ্ন আহিছিলে টেলেণ্টেড ভাইটি আমাৰ বঢ়িয়া লাগিল ভাল লাগিলে তো গাইজ একচুৱেলি আপোনালোকতো জানতে হি মেৰা হিন্দী নেক্সট লেভেল কা হয় সডেনলি এক ফ্রেন্ড মিল গয়া হমে আপনার নাম বল দিজে হাই মাই নেম ইজ দীপাশা দেব আচ্ছা বলিয়ে কেসা লাগা হ্যায় জেবি জেবি মে জো ইয়ে লাস্ট ইয়ে হ্যায় আমার গ্রাজুয়েশন কমপ্লিট হো জায়েগা তো কেসা লাগা হ্যায় একচুয়ালি বেশ তো বহুত আচ্ছা হি লাগা হ্যায় লেকিন আমি বারিশ দেরি কে বরুণ দেব কা ও জো কহে হ্যায় আমারে একচুয়ালি জো নাস্ত কি বলে কা হিন্দি বে না জানো আমার অসমিয়া আর হিন্দি মিক্স তুমসে না হো পায় तुम्हारे लक्षण बिल्कुल ठीक नहीं लग रहा है तुमसे ना हो पाएगा मानुए है सुरियल न है ठीक है मानुए है तो ऐसे केस तो क्यों मैंने बोखुन दिल ले बोटा होगा और लास्ट तरह सस्ता हम पहनी सो पहनी हो ना पालू কথাটো কি হ'ল এতিয়া বৰষুণ দিলে আমি আৰু যেনেকৈ ভিডিঅ'টো বনাম বুলি ভাবিছিলোঁ বনাব নহ'ল কিন্তু কেছ নাই যিখিনি বনাইছোঁ সেইটোৱে ভিডিঅ'টো আপলোড হৈ যাব আৰু গাইজ সকলোৱে যোনজন আছা জে বি এন আৰু যোনজনে ভিডিঅ'টো চাইছে সকলোকে এগেইন সৰস্বতী পূজাৰ শুভেচ্ছা আছিলোঁ আৰু যিমান পৰা ব্লগটো শ্বেয়াৰ কৰিবা যিমান পৰা ভিডিঅ'টো শ্বেয়াৰ কৰিবা বৰষুণ তামাম দিছে এইখিনি একচুৱেলি আমাৰ বৰষুণ বৰষুণ নহয় এইখিনি আমাৰ ছিংগুল ল'ৰাখিনি চকু পানী হয় তো গাইজ এইটোৱে আপোনালোকে ছাপোৰ্ট কৰি যাওক ভিডিঅ'টো যিমান পৰা শ্বেয়াৰ কৰক শ্বেয়াৰ কৰক দে শ্বেয়াৰ কৰক শ্বেয়াৰ কৰক মেইন কথাটো হ'ল কি আজি যিটো সৰস্বতী পূজা স্পেচিয়েল লুকটো এইখন হৈছে এখন যোৰহাটৰ ওৱান অফ দি বেষ্ট চেলুন হয় লগত দাদা আছে এয়া আমাৰ আহিফালে আহিলে তো এজন দাদাই গোটেই আজি চুৰিটো চেট কৰিলে বহুত ভাল চিনাকি দাদাজন ভাস্কৰা হয় এবাৰ চেলুনটো নামটো কৈ দিয়ে আৰু এখন আছে মই আপোনালোকে ভিডিঅ' দেখিছে আৰু ইণ্টাৰভিউ দেখিবলৈ পাইছে বহুত ধুনীয়া এভৰিডে ফেচিলিটি শ্ব' হয় যি যি লাগে বিউটি ধৰি লওক হেয়াৰ ট্ৰিটমেণ্ট যি যি লাগে এভৰিথিং অল হ'ব তো কাইণ্ডলি কণ্টেক্ট কৰিব আৰু ইয়াত আহিব একদম ধুনীয়া ফেচিলিটিজ যোৰহাটৰ যোনজন আছে বা যোৰহাটত নতুনকৈ যোনজন আহা তো ইয়াত আহি আমি ডে টু ডে লাইফত নিজকে অলপ ধুনীয়া কৰি ৰাখিব বিচাৰোঁ তো সকলোৱে যোগাযোগ কৰিবা আৰু ইয়াত আহিবা এবাৰ ভিজিট কৰিবা স্কেট চেলুৱেল ৱেলনেছ নিয়েৰ ৱেষ্ট চাইড এণ্ড বিলো লভা আখল ৰেষ্টুৰেণ্ট তো থেংক ইউ চ' লট বেটাৰ তো থেংক ইউ